হ্যালো ফ্রেন্ডস, আজি আমি আলোচনা করিম যিসকলে এইবার হাই সেকেন্ডারি পাস করেছে তেওঁলোকৰ বিএ এডমিশন কেতিয়া হব। মোড অফ এডমিশন 27 মে'ৰ পৰা 5 জুনলৈকে আছিলে। এপ্লিকেশ্যন এণ্ড প্ৰগ্ৰেম চিলেকশ্যন 6 জুনৰ পৰা 7 জুনলৈ আছিল। কৰেকশ্যন উইণ্ডো তোমালোকৰ 8 জুনৰ পৰা 18 জুনলৈ আছে। একাডেমিক স্ক্ৰিনিং তাৰপিছত 19 তাৰিখে তোমালোকৰ ফাৰ্ষ্ট মেৰিট লিষ্ট প্ৰকাশ পাব। তাৰপিছত তোমালোকৰ 20 জুনৰ পৰা 21 জুনলৈ যিসকলৰ ফাৰ্ষ্ট মেৰিট লিষ্টত নাম আহিব তেওঁলোকৰ এডমিশ্যন হ'ব। তাৰপিছত 22 জুনত তোমালোকৰ ছেকেণ্ড মেৰিট লিষ্ট প্ৰকাশ পাব। 24-25ত তেওঁলোকৰ এডমিশ্যন হ'ব। 26ত থাৰ্ড মেৰিট লিষ্ট প্ৰকাশ পাব আৰু যিসকলৰ থাৰ্ড মেৰিট লিষ্টত নাম আহিব তেওঁলোকে 27ৰ পৰা 28 জুনত এডমিশ্যন ল'ব পাৰিব। আৰু 29 জুনৰ পৰা 1 জুলাইলৈ তোমালোকৰ কলেজত স্পট এডমিশ্যন হ'ব। গতিকে আজিৰ ভিডিঅ'টো ইমানেই। আৰু তোমালোকৰ ক্লাছ হ'ব 16 আগষ্টৰ পৰা।